اے اللہ جو بیمار ہے انہیں شفا نصیب فرما اے اللہ জোৰহাট কাকজানৰ দগাঁও পথাৰত একতা আৰু সমন্বয়ৰ চানেকি ইছলাম ধৰ্মীয় লোকসকলৰ বৃহৎ ধৰ্মীয় সমাৱেশ ইষ্টেমালৈ সহযোগ হিন্দু ধৰ্মাৱলম্বী লোকৰো 4 লক্ষাধিক লোকেৰে জনসমুদ্ৰত পৰিণত হয় দগাঁও পথাৰ। উজনি অসম তথা মধ্য অসমৰ অৰুণাচল আৰু নাগালেণ্ডৰ এক অংশ সামৰি 6, 7 আৰু 8 ফেব্ৰুৱাৰীত বিস্তৃত কাৰ্যসূচীৰে কাকজানত সম্পন্ন কৰা হয় ইছলাম ধৰ্মীয় লোকসকলৰ বৃহৎ ধৰ্মীয় সমাৱেশ ইষ্টেমা। এই অনুষ্ঠানৰ ধৰ্মীয় বিশেষত্বৰ উপৰিও ইয়াত পৰিলক্ষিত হয় সমন্বয়ৰ চানেকি। কাকজানৰ হিন্দু মুছলমান উভয় সম্প্ৰদায়ৰ লোকৰ উপস্থিতিত মূল মণ্ডপৰ মূল খুঁটাও স্থাপন কৰা এই অনুষ্ঠানৰ কাম কাজত সহায়ৰ বাবে আগুৱাই আহে হিন্দুসকলো। হিন্দু মুছলমান একতা আৰু সমন্বয়ৰ চানেকী স্বৰূপ কাকজানত এই আয়োজনত বহুসংখ্যক হিন্দু ধৰ্মাৱলম্বী বিশিষ্ট ব্যক্তি তথা অনুষ্ঠান প্ৰতিষ্ঠানে সকলো প্ৰকাৰৰ সহযোগিতা আগবঢ়োৱাৰ লগতে দাঙি ধৰিছে ভাতৃত্ববোধৰ উদাহৰণ। এয়াই অসম য'ত জাতি বৰ্ণ নিৰ্বিশেষে স্থান পায় সকলোৱে। ভাল কামৰ আদেশ, বেয়া কামৰ নিষেধ বাণীৰে সামৰণি পৰে এই পবিত্ৰ ইষ্টেমাৰ।